Good morning everyone and welcome back to my channel. আশা কৰো আপোনালোক সকলো ভালে আছে মুৰু ভাল আজি ভাবিছো বহুত দিনৰ মুৰত ভ্লগ এটা দিম যেহেতু মই এতিয়া পঢ়িও আছো সেইভাবে ৰেগুলাৰ ভ্লগ দিয়াত অলপ প্ৰবলেম হয় বাট মই ট্ৰাই কৰিম যিমান পাৰো ৰেগুলাৰ ভ্লগ দিবৰ বাবে বহুত দিনৰ মুৰতে এঠাইলৈ ফুৰিবলৈ যাম কলৈ যাম কাৰ লগত যাম সকলোবোৰ আপোনালোকক দেখাম আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকিব এতিয়া মই যাবৰ কাৰণে ৰেডি হৈ গ'লোঁ তাই ফোন কৰিলোঁ তাই এতিয়া বোলে ওলাই আছে অকণমান মোক দেৰিকৈ যাব দিছে চ' এতিয়া মোৰ বাহিৰ ওলাই যাবৰ কাৰণে বহুত বেছি ভয় লাগিছে কাৰণ ইমান ৰ'দ তাতে আৰু ইমান গৰম তো যিহেতু আৰু যাম বুলি দুয়োটাই প্লেন কৰিছোঁ চ'তো যাবই লাগিব চ' আপোনালোককো দেখাই যাম আপোনালোকে ভিডিঅ'টো সেইফালকে চাই থাকিব Till I get up, time is barely on our side. আমি গাড়ীৰ পৰা নামিলোঁ এতিয়া গাড়ীখন অকণমান দূৰতে নমাই দিলে সেইকাৰণে এই ৰ'দত বুলি বুলি অকণমান দূৰকলৈকে যাব লাগিব আহ যাব এতিয়া আমি যাই আছোঁ এতিয়া আমি আহি পালোঁ চিতল ৰিজৰ্ট এইখন পাঠশালাতে হয় এতিয়া মই আজি প্ৰথমবাৰৰ বাবে আহিছোঁ চ' ভিতৰত সোমাই চাওঁ কেনেকুৱা হয় বাহিৰৰ পৰাটো ভালেই লাগিছে ইয়াতে ধুনীয়াকৈ আগৰ দেখি এইবিলাক ধুনীয়াকৈ মানে মূৰ্তিবিলাক থৈ দিছে এইবিলাক ধুনীয়াকৈ সৰু সৰু গছো আছে চাইডে চাইডে ধুনীয়া শান্তিৰ পৰিৱেশ আৰু ইয়াত মানে বাহিৰতো ইয়াতে বহিব পাৰি এইখন যিহেতু ৰিজৰ্ট হয় কোনোবাই বিচাৰিলে বাহিৰতো বহিব পাৰি আহি এই ৰ'দত আহি ইয়াত পৰিৱেশটো বহুত ধুনীয়া আৰু বহুত বতাহ ভালদৰে বতাহ দি আছে আৰু আহিও বহুত বেছি ভাল লাগিছে এয়া ময়ূৰ আছে আৰু এইফালে এইটো বগলীও আছে আৰু এইফালে ইয়াত মেবি কি হাঁহ আছে নেকি হাঁহ নাইবা মাছ আছে ইয়াতে বতাহ বাৰ্তত আছে আৰু এইটো চাইডে মানে খেলা বস্তুবিলাক আছে য'ত মানে এইবিলাক আৰু ডাষ্টবিনবিলাকত ধুনীয়াকৈ মানে কাৰ্টুনৰ ইমজি দি কিনে মানে ডাষ্টবিনবিলাক ধুনীয়াকৈ বনাইছে আৰু বহিছোঁ ইয়াত ধুনীয়া মানে বতাহ আহি আছে চ' ভিতৰলৈ যাব মনে নাই চ' বাহিৰতে বহিছোঁ কাৰণ বহুত বেছি ৰ'দ চ' এইখিনিত অলপমান ছায়া আছে চ' এইখিনিতে বহি লৈছোঁ এইটো গম পাইছে মই আজি লাকুৰ লগত আহিছোঁ চ' তাইক সুধো এই গৰমত তাইক কেনেকুৱা লাগিছে আহি কেনেকুৱা লাগিছে তোৰ আহি খুব ভাল লাগিছে ইমান গৰম এই গৰম ৰাতে আৰু আকৌ ৰ'দত আছোঁ তাতে আকৌ ৰ'দত ইমান ৰ'দ কিন্তু ফটোটো উঠিমেই আমি চ' ফটো চটো উঠি ল'লোঁ এতিয়া অকণ ভিতৰত গৈ কিনে খাদ্য খাম Close till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase. এতিয়া আমাৰ খোৱা লোৱা হৈ গ'ল এতিয়া যাবলৈ ওলাইছিলোঁ বহুত বেছি গৰম দিছিল সেইকাৰণে আৰু খাদ্যখিনি ভিডিঅ' বনোৱা নহ'ল চ' এতিয়া আকৌ চাওঁ ক'ৰবাত যাওঁ নেকি যদি টাইম মিলে তেতিয়াহ'লে ক'ৰবাত আৰু যাব পাৰোঁ যদি যাওঁ আপোনালোকক দেখাম আৰু ক'ব আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা লাগে এতিয়া আমি গাড়ী ৰখি আছোঁ এতিয়া খুব ভাবিছিলোঁ ক'ৰবালৈ ফুৰিব যাম কিন্তু বহুত বেছি ৰ'দ আৰু গৰম হৈছে সেইবাবে যোৱা নহ'ল চ' এতিয়া আমি ঘৰলৈ যাম আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল আমাৰো ইয়াত আহি বহুত বেছি ভাল লাগিল আপোনালোকে যদি আহিব বিচাৰে তেতিয়াহ'লে আহিব পাৰে